নমস্কাৰ আপোনালোকে চাই আছে খেলপ্ৰেমী আছাম এই চেনেলটোত আমি ক্ৰিকেটৰ বাদে বেলেগ ধৰণৰ খেলবিলাকৰ ভিডিঅ' দিওঁ ক্ৰিকেটৰ চেনেলটোত বেছিকৈ ব্যস্ত থাকিব লাগে ক্ৰিকেট গুৰু আছাম সেইবাবে ইয়াত ইমান ভিডিঅ' দিয়া নহয় যদিও আমি সময়মতে ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ যেতিয়া মানে সম্ভৱ হয় চ' বৰ্তমান সময়ত খবৰ ওলাই আহিছে যে হিমা দাস হিমা দাসক নিলম্বন কৰা হৈছে প্ৰভিজনেলি প্ৰভিজনেলি নিলম্বন কৰা হৈছে সেইটো একেবাৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই যদিওবা প্ৰভিজনেল বুলি যিটো কোৱা হয় সাধাৰণভাৱে সাধাৰণতে তেওঁক নিলম্বন কৰা হৈছে আৰু নিলম্বনটো কিমান বছৰৰ হ'ব সেইটো কোৱা নাই দুবছৰৰ হ'ব বুলি দুবছৰ পৰ্যন্ত হ'ব পাৰে বুলি কোৱা হৈছে আৰু সেইটো কমাই পেলাই এবছৰ পৰ্যন্ত কৰিব পাৰে বুলি কৈছে কিন্তু তথাপিতো এইটো একেবাৰে মানে ষ্টাম্প মোহৰ মাৰি দিয়া নাই কথাটো যে নিলম্বন হ'ল বুলিয়ে কোৱা নাই কিন্তু নিলম্বিত কৰা হৈছে বুলি প্ৰভিজনলি জনোৱা হৈছে চ' কিয় নিলম্বন কৰা হ'ল এতিয়া নিলম্বন কৰিছে যিটো নাডা নেশ্যনেল এণ্টি ডোপিং এজেঞ্চি সেই এণ্টি ডোপিং এজেঞ্চিটোৱে নিষিদ্ধ কৰিছে ছ' কিয় নিষিদ্ধ কৰিলে হিমা দাসক এনেদৰে কিয় ইমান ডাঙৰ খবৰটো ওলাই আহিলে ছ' বৰ্তমান সময়ত আপোনালোকে জানে যে অলিম্পিকলৈ কোৱালিফাই কৰিব পৰা নাছিলে যিটো অলিম্পিক গ'ল্ড হিমা দাসে দেন নেক্সট অলিম্পিকটোলৈ আমি আশা কৰিছিলোঁ যে কোৱালিফাই কৰিব এছিয়ান গেমছলৈ তেওঁক যাব নোৱাৰিলে কাৰণ তেখেতৰ আঘাত হৈ আছিলে হয়তো আঘাতৰ বাবে তেখেতে এছিয়ান গেমছৰ টীমৰ পৰা বাহিৰ হ'বলগীয়া অৱস্থাৰ সৃষ্টি হ'ল আৰু এতিয়া এনেকুৱা এটা বেয়া খবৰ ওলাই আহিছে যে তেখেতক সাধাৰণতে নিলম্বিত কৰা হৈছে চ' নাদাৰ ফালৰ পৰা কি বুলি কোৱা হৈছে নাদাৰ ফালৰ পৰা কোৱা হৈছে যে তেখেতে বাৰ মাহত তিনিবাৰ নিষিদ্ধ ঔষধ সেৱন কৰিছিল অৰ্থাৎ ডপিং কৰিছিলে স্পৰ্টছ পাৰ্চনৰ জীৱনত ডপিং কৰাটো সাধাৰণ কথা ড'পিং কৰাটো কিয় সাধাৰণ কথা কাৰণ ইঞ্জুৰীৰ পৰা উভতি আহিবলৈ ইঞ্জুৰি ভাল কৰিবলৈ বা খেলৰ পাৰ্ফৰ্মেঞ্চৰ ক্ষেত্ৰত বা শৰীৰটো সুস্থ ৰাখিবলৈ সাধাৰণতে ন্যূনতম পৰিমাণৰ কিবা কিবি সেৱন কৰিব পাৰে তেওঁলোকে নিষিদ্ধ ঔষধ সেৱন কৰিব পাৰে সেইটো সাধাৰণ কথা কিন্তু তাৰ এটা পৰি পৰিমাণ থাকে বৰ জোখতকৈ বেছিকৈ কৰিলেও বেয়া হয় বস্তুটো ডোপিং কৰিলে বেয়া হয় আৰু এটা কথা থাকে যে তেওঁলোকে ডোপিং কৰাৰ পাছত যিমানখিনি তথ্য পাতি আছে সকলোবিলাক তথ্য পাতি সময় অনুসৰি ঠাই অনুসৰি সকলোবিলাক মানে জনাব লাগে এই নাদা নামৰ এজেঞ্চিটোক সকলোবিলাক তথ্য পাতি দিব লাগে এতিয়া হিমা দাসে কি কৰিছিলে বাৰ মাহত তিনিবাৰ ড'পিং কৰিছিলে কিন্তু তথ্য পাতি দিয়া নাছিলে তাৰ লগত প্ৰয়োজনীয় যিবিলাক তথ্য পাতি লাগে সেইবিলাক যোগান ধৰা নাছিলে নাদা নাদা নামৰ এজেঞ্চিটোক আৰু লগতে এই যিহেতু সময়ছোৱাত তেওঁ ক'ত কিমান সময়ত সেইবিলাক কৰি খাইছিলে বা ক'ত কিমান সময়ত আছিলে বাৰ মাহত তিনিবাৰ হুৱেৰ এবাউট যিটো তথ্য বুলি কোৱা হয় হুৱে হুৱেৰ এবাউট তথ্যটো দিয়াত তেওঁ বিফল হৈছে হুৱেৰ এবাউট তথ্য মানে সেইটোৱে মানে স্থানৰ ক্ষেত্ৰত ক'ত ক'ত আছিলে বাৰ মাহত সেই স্থানৰ ক্ষেত্ৰত তেখেতে তথ্য যোগান ধৰাত বিফল হৈছে গতিকে যেতিয়া ডপিং কৰি থাকে তেনেকুৱা ধৰণৰ তথ্যবিলাক সাধাৰণতে দিব লাগে আৰু সেই ক্ষেত্ৰত তেখেত বিফল হৈ গ'ল যাৰ বাবে তেখেতক বৰ্তমান সময়ত প্ৰভিজনেলি নিলম্বন কৰা হৈছে আমি আশা কৰিছোঁ যে ইমান নিলম্বন কৰিলেও দুবছৰ নহওক কমাই পেলাই এবছৰ কৰিব বুলি কৈছে গতিকে সেইটো মোহৰ মাৰি দিয়া নাই আমি আশা কৰিছোঁ যে এইবিলাক নহওক সাধাৰণতে নহ'বও পাৰে সাধাৰণতে যদিহে কোৱা হৈছে যে এতিয়া বৰ্তমান সময়ত খবৰ ওলাই আহিছে যে যদিহে যিটো আৰোপ লাগিছে এনেকুৱা কৰা বুলি যদি তেওঁ তেওঁৰ বিৰুদ্ধে যিখিনি মানে ভুল কৰিলে এইখিনি ক্ষেত্ৰত যদি যিটো আৰোপ সেইটো গুৰুতৰ নহয় তেখেতে যিখিনি ভুল কৰিলে সেইখিনি গুৰুতৰ ভুল নহয় তেতিয়া তেওঁক এই যিটো নিলম্বন তাৰ পৰা ৰেহাইও দিব পাৰে আমি আশা কৰিছোঁ দুহেজাৰ চৌবিছ চনত তেখেতে পেৰিছ অলিম্পিক যাওক সেইটো আমি আশা কৰি আছিলোঁ গতিকে সেইটো হ'লে ভাল লাগিব হিমাল দেশে যদি পেৰিচ অলিম্পিক যাব পাৰে সেইটো বহুত ভাল কথা কোৱালিফাই কৰিব পাৰে টকিঅ'তটো যাব নোৱাৰিলে ইয়াৰ আগৰ অলিম্পিকটোত গতিকে আশা কৰিব পাৰোঁ কিন্তু আমি আশা কৰিছোঁ যে ভাল হওক মানে যিটো ডুপিঙৰ কথা আছে সেইটো আঘা যিটো আৰোপ লাগিছে সেইটো মানে গুৰুতৰ নহওক গুৰুতৰ নহ'লেই সাধাৰণতে ৰক্ষা পৰাৰ বহুত চান্স আছে গতিকে এইটোৱে আছিলে তথ্য আমি অলপ লেটকৈ জনাইছোঁ তাৰ বাবে ক্ষমা প্ৰাৰ্থী যিহেতু আপোনালোকে জানে যে এছিয়া কাপ গৈ আছে ক্ৰিকেটতো ব্যস্ত থাকিবলগীয়া হৈছে ইয়াতো সাধাৰণতে বহুত দিন ভিডিঅ'ত দিয়া নাই কিন্তু আহিব এছিয়ান গেমছ যিহেতু আহি আছে এছিয়ান গেমছৰ ভিডিঅ'বিলাক ইয়াত আহিব এছিয়ান গেমছত আমাৰ ইণ্ডিয়ান প্লেয়াৰবিলাকে অসমৰ প্লেয়াৰবিলাকে কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰে যিহেতু জানে আপোনালোকে অমলান বৰগোহাঁইও বৰ্তমান সময়ত দৌৰত গৈছে আৰু অসমৰ আৰু আছে তেনেকুৱা খেলুৱৈ আৰু ভাৰতৰতো আছেই যিটো টিম কেনেকুৱা ধৰণৰ প্ৰদৰ্শনৰ কি কথা সেইবিলাক বাৰু আমি আলোচনা আগবঢ়ামেই খেলপ্ৰেমী আছাম এইটো চেনেলত গতিকে আপোনালোকে চাই থাকিব লগতে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেলটো চাই থাকিব গতিকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভাল লাগিলে যদি লাইক দিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপিব তেতিয়ালৈকে ধন্যবাদ